কৃষ্ণ হে কৃপালু বাপ বান্ধব আই সমস্ত, যেহেতু অনুষ্ঠান ভাগ এটা বেলাহে হব, বেশি সময় নহব চাগে নিশ্চয়। আমি যোৱা ভাগ পাঠ য'ত ৰাখিছিলোঁ পুনৰ আকৌ তাৰ অৰ্থ আমি ক'বলৈ আগবাঢ়িছোঁ, যাতে আমাৰ আলাপখিনি যাতে আধৰুৱা হৈ নাযায়। ভাগৱতৰ প্ৰথম স্কন্ধত যেতিয়া গুৰু ভগৱান শুকদেৱ আহি গংগাৰ পাৰত যেতিয়া সহস্ৰ ঋষিৰ আগত পৰীক্ষিতৰ সন্মুখত যেতিয়া আহি পালে, গংগাৰ পাৰত যেন গোবিন্দই নৃত্য কৰিলে, গংগাৰ জল উঠলি ববলৈ ল'লে, পক্ষীবিলাকে গীত গাবলৈ ল'লে, হঠাতে বসন্তৰ যেন আগমন হ'বলৈ ল'লে, আৰু শুকদেৱ ভগৱানে যেতিয়াই মহাভাগৱত শাস্ত্ৰ পাণ্ডৱৰ নাতি পৰীক্ষিতক ক'বলৈ আৰম্ভ কৰি দিলে, পৰীক্ষিতৰ এটা কথা পুনৰ স্মৰণ হ'ল। কি স্মৰণ হৈ গ'ল? মই পাণ্ডৱৰ নাতি নহয়। পাণ্ডৱৰ নাতি পৰীক্ষিতে গুৰু ভগৱান শুকদেৱৰ মুখপদ্মে ভাগৱত কথা শুনিবলৈ আৰম্ভ কৰাৰ অকণমান সময় পাছতেই পৰীক্ষিতে অনুভৱ কৰিলে, মই পাণ্ডৱৰ নাতি নহয়। বোলে মই কোন? মই গোবিন্দৰ অংশ। যদি মই গোবিন্দৰ অংশ নহ'লোহেঁতেন, এই গুৰুৰূপী গোবিন্দ মোৰ ওচৰলৈ কেতিয়াও নাহিলেহেঁতেন। এই গুৰুৰূপী গোবিন্দৰ জৈৱকী নন্দনৰ মই অংশ, সেইটো কাৰণে তেওঁ মোক গৰ্ভত দেখা দিছিলে, আৰু এইবাৰ তেওঁ মোক গুৰু ভগৱান হৈ দেখা দিছেই। বোলে কিয়? মই অভিসম্পাত পালোঁ, মই 7 দিনতে মৰিম। মৃত্যুলৈ যি ভয় কৰে সেইজন কংস, মৃত্যুলৈ যি ভয় কৰে সেইজন জৰাসন্ধ, মৃত্যুলৈ যি ভয় কৰে সেইজন হিৰণ্যকশিপু, মৃত্যুলৈ যি ভয় কৰে সেইজন সেইগৰাকী পুতনা, মৃত্যুলৈ যি ভয় নকৰে সেয়া পাণ্ডৱৰ নাতি পৰীক্ষিত, মৃত্যুলৈ যি ভয় নকৰে সেয়া দৈত্যেন্দ্ৰৰ বংশত প্ৰহ্লাদ, মৃত্যুলৈ যি ভয় নকৰে সেয়া ধ্ৰুৱ, মৃত্যুলৈ যি ভয় নকৰে সেয়া জৰভৰত, মৃত্যুলৈ যি ভয় নকৰে সেয়া অম্বৰীষ। ভাগৱত শাস্ত্ৰই আমাক দেখুৱাইছে যে গুৰুৰ কৃপা যদি কেনেবাকৈ জীৱৰ লাভ হৈ যায়, তেতিয়াহ'লে প্ৰথম দূৰ হ'ব কি? অজ্ঞান। এই অজ্ঞান মানে বিভিন্ন ধৰণৰ শাস্ত্ৰ অধ্যয়ন কৰি লাভ কৰা পাণ্ডিত্যৰ কথা কোৱা নাই, এই অজ্ঞান মানে হ'ল জড়তা, মোহতা। এই জড়তা আৰু মোহতাক একেলগে কি বুলি কোৱা হয়? অজ্ঞান বুলি কোৱা হয়। এই অজ্ঞানটো হ'ল তমসা, ই আমাক তামসিকভাৱে গতি কৰাব বিচাৰে। ভাগৱতৰ প্ৰথম স্কন্ধত শুকদেৱ ভগৱানে পৰীক্ষিতক প্ৰথম দূৰ কৰি লৈছে কি? অজ্ঞান আৰু অন্ধকাৰ। কি বুলি ক'লে? যে মই 7 দিনত যজ্ঞও কৰিব নোৱাৰোঁ, মই 7 দিনত ব্ৰতো সম্পাদন কৰিব নোৱাৰোঁ, মই 7 দিনত অষ্টমী যজ্ঞও পাতি শেষ কৰিব নোৱাৰোঁ। হে গুৰু ভগৱান, মই এতিয়া 7 দিনৰ ভিতৰত কি কৰ্ম কৰিলে মই উদ্ধাৰ হ'ম? তেতিয়া শুকদেৱে কি বুলি ক'লে? আমাক পদত জনালে, বোলে তোমাক 7 দিন বহুত সময় দিলে। 7 দিন কিমান সময় দিলে? তোমাক বহুত সময় দিলে। বোলে তুমি উদ্ধাৰ হ'বৰ কাৰণে সময় 2 দণ্ড লাগে। 2 দণ্ড মানে এতিয়াৰ সময়েৰে 45 মিনিট। আমাৰ গীত আৰম্ভ কৰাৰ পৰা উপদেশ গাই শেষ কৰালৈকে 45 মিনিট লাগে। যদি ভালদৰে প্ৰসংগ আপোনালোকে কৰি চাই ঘড়ী চাই পেলাই, তেতিয়াহ'লে দেখিব আমাৰ প্ৰসংগ কৰি শেষ হওঁতে 45 মিনিট লাগে। তাৰমানে 2 দণ্ড সময়ত আমাৰ হৰি সেৱা হৈ যায়। 24 ঘণ্টাই আমি 24 ঘণ্টা হৰি দিব নালাগে। হৰিয়ে আমাৰ পৰা 24 ঘণ্টা বিচৰাও নাই।
পাণ্ডৱ নাতি পৰীক্ষিতৰ 35টা বছৰৰ ভিতৰত মাত্ৰ 7 দিন বিচাৰিলে যদি 35 বছৰ বয়সৰ 7 দিনটো ডিভাইড কৰি চোৱা যায় দিনে আধা ঘণ্টা মানকেহে পৰিব 45 মিনিটকে নপৰে সময়ৰ হিচাপটো আমাক বুজাইছে পাণ্ডৱৰ নাতি পৰীক্ষিতে খুবতে ভগৱানৰ পৰা নিজে জানিলে যে মই আসলতে পাণ্ডৱৰ নাতি পৰীক্ষিত নহয় মই হৰিৰ অংশ এটা হৰিৰ অংশ কি হৰিৰ অংশ হ'ল জীৱবিলাক অকল পাণ্ডৱৰ নাতি পৰীক্ষিতে হৰিৰ অংশ নহয় আমি সকলো জীৱই হৰিৰ অংশ আৰু আমি কি আমি প্ৰত্যেকে মৃত্যুমুখী যতস্ৰহে ধ্ৰুৱ মিত্ৰ ধ্ৰুৱং জন্ম মিতাস্য তাস্মাৎ পৰিহাৰাৰ্থে মত্তুং সুসি তামুহাসি জাতৈশ্য হি ধ্ৰুৱ মিত্ৰু যদি জন্ম সত্য মৃত্যু সত্য জন্ম কেতিয়া হয় জীৱৰূপ হলে জন্ম হয় আকৌ শিৱৰূপলৈ যাবলৈ কি হ'ব লাগে মৃত্যু হ'ব লাগে এই জন্মৰ পৰা মৃত্যুলৈকে আমাক এডাল ৰেখাই বান্ধি থৈছে এই ৰেখাডাল সাতদিনীয়া সেইটো কাৰণে পৰীক্ষিতক কি বুলি অভিসম্বাদ দিছিলে 7 দিনত তই খগনাকে দংশন কৰিব বুলি আমি প্ৰত্যেকে সেই অভিসম্বাদৰ ভাগ পালোঁ সপ্তাহৰ 7টা দিনতে আমি ভমি পুৰিছোঁ কোনটো দিনত আমি যাব লাগিব আমি কোনেও নাজানো এই অভিশপ্ত 7টা দিন আমাৰ কাৰণে যিদিনাখন শেষ দিন হ'ব সেইদিনাখন আমি আকৌ তালৈ যাবগৈ লাগিব কলৈ যাবগৈ লাগিব আমি য'ৰ পৰা আহিছিলোঁ তালৈ যামগৈ এইখন ঠাইত সদায় বাস কৰিবলৈ বিচৰাটো ভুল চিৰঞ্জীৱী কেইজন চিৰঞ্জীৱী 3 জনহে মাত্ৰ এজন কোন এজন হনুমন্ত এজন কোন এজন জাম্বন্ত আৰু এজন কোন এজন হ'ল আমাৰ কি কয় ৰাৱণৰ ভাতৃজনৰ নামটো কি আছিলে বিভীষণ এই 3জন চিৰঞ্জীৱী হ'ল বাকী কোনো চিৰঞ্জীৱী নহয় কিয় চিৰঞ্জীৱী হ'ল কাৰণটো কৈ দিব লাগিব তেওঁলোকৰ গুণকেইটা চিৰঞ্জীৱী তেওঁলোকৰ দেহটো চিৰঞ্জীৱী নহয় যে তোমালোক 3জন ভকত চিৰঞ্জীৱী হ'বা বোলে কেনেকৈ হ'বা বিভীষণক ক'লে তুমি লোভ মোহ কাম আৰু কোধ হৈ থাকিবা মোৰ ভকতৰ দাস তুমি ৰাক্ষসী গুণ হ'বা জামন্তক ক'লে তুমি ভকতৰ লগত সংসাৰৰ গাঁত হ'বা এই সংসাৰ গাঁতটো তুমি হ'বা হে জামন্ত সেইটো কাৰণে জামন্ত নামৰ ভকতজন আমাৰ সংসাৰৰ গৰ্ত হৈ আছে আৰু হনুমন্তক ক'লে বোলে তুমি জীৱবিলাকৰ লগত শৃংখলা নহয় বিশৃংখলা হ'বা যিটো কৰিব লাগে সেইটো নকৰিবা যিটো নকৰিব লাগে সেইটো কৰিবা যিটো খাব লাগে সেইটো নাখাবা যিটো নাখাব লাগে সেইটো খাবা সেইটো কাৰণে চিৰঞ্জীৱী 3জন ভকত 3টা যুগৰ কলি সকলো ভকতৰ লগতে থাকি গ'ল এজন বিবেক হ'ল এজন সংসাৰ হ'ল আৰু এজন কি হ'ল সংসাৰৰ পৰা উদ্ধাৰ কৰি দিয়া উপায় হ'ল সংসাৰৰ পৰা উদ্ধাৰ কৰি দিয়া উপায়টো আমাক কোনে দিলে আমাক হনুমন্তই দিছে কি বুলি কৈছে যদি জীৱন পাইছা তেতিয়াহ'লে নাম লোৱা আৰু বিভীষণে কি বুলি ক'লে বিভীষণে কৈছে যদি যদি তুমি জীৱন পাইছা তেতিয়াহ'লে ৰাৱণ আৰু কুম্ভকৰ্ণ নহ'বা বোলে কি হ'বা ৰামৰ সেৱক হোৱা আৰু জামবন্তই কি কৈছে জামবন্তই কৈছে থকাটো গুহাতে থকা কিন্তু এই হৰিয়ে দি ফুৰা এই মায়াময় মোহময় সমন্তমণিটো পাছত দৌৰি নুফুৰিবা আমি মায়া আৰু মোহৰ সমন্তমণিটো খেদি আছোঁ নে নাই
প্রত্যেকে মণিটোকে খেদি আছো জামন্দ কৈছে এই মণিটো মিছা বস্তু সত্য কৃষ্ণ সত্য জগতৰ হৰি যদি যুঁজিছা সেইজনৰ লগত যুদ্ধ কৰা আৰু যদি উপাসনা কৰিছা সেইজনক উপাসনা কৰা তিনিজন ভকত চিৰঞ্জীৱী হ'ল বোলে কিয় বিভীষণক ক'লে তুমি বিবেক আৰু বুদ্ধি হ'বা হনুমন্তক ক'লে তুমি সংসাৰত থকা মায়া আৰু মোহৰ বন্ধনৰ পৰা মুক্ত কৰা তত্ত্ব হ'বা আৰু জামবন হনুমন্তক কি বুলি ক'লে যে তুমি হৰি নাম গুণ কীৰ্তন কৰা ভকতৰ বুদ্ধি হ'বা এ ভালুক বানৰ ৰাক্ষস দৌৰিল হে ৰামক কৰি আমি বেলেগ বেলেগ বিচাৰি যাব দৰকাৰ নাই এই যি তি খাই ফুৰিবলৈ বিচাৰ আৰু ৰাক্ষসৰ গুণ হৰিৰ ফালে পৃথিৱী সংসাৰৰ গাঁততে সোমাই থাকিবলৈ বিচৰাটো কাৰ গুণ জাম্বন্ধৰ নিচিনা ভালুকৰ গুণ জীৱনক হৰি সেৱাৰ শৃংখলাৰ পৰা মুক্ত কৰি জীৱনক বিশৃংখল কৰি পেলোৱাটো বানৰৰ গুণ মাধৱ মহাপুৰুষে কৈছে এই তিনিটা গুণ থাকিলেও তুমি উদ্ধাৰ হৈ যাবা বোলে কেনেকৈ উদ্ধাৰ হ'বা যে ভালুক বান্ধৰ ৰাক্ষস তৰিল ৰামক কৰিয়াকেও ৰামক সেৱা কৰিব লাগিব শতাংগ নিপতিৰ উদাহৰণ দিলে মাত্ৰ দুই দণ্ড সময় পালে দুই দণ্ড সময় বহি ল'লে হৰিৰ নাম জপ কৰিলে আৰু নাম জপ কৰি কৰি কি হ'ল হৰিত লীন গ'ল ইন্দ্ৰ আদি দেৱতাসকলে কৈছিলে হে খটাংগ এই তুমি স্বৰ্গৰ সিংহাসনখন তুমি গোটেই জীৱনটো ৰক্ষা কৰিলা ক'ত আছে সেইখন স্বৰ্গৰ সিংহাসন এই আমাৰ জীৱনৰ সুখৰ সাধনাৰ সিংহাসনখনৰ নাম হ'ল স্বৰ্গ আমি জীৱনত কেৱল সুখ বিচাৰোঁ আমি জীৱনত কেৱল ভোগ বিচাৰোঁ আমি জীৱনত কেৱল আনন্দ বিচাৰোঁ জীৱনৰ সুখ ভোগ আৰু আনন্দ এই গোটেইখিনিক একেলগে স্বৰ্গ বুলি কোৱা হয় এই স্বৰ্গৰ সুখটোকে আমি শেষলৈকে ৰক্ষা কৰি থাকোঁ আমি প্ৰত্যেকেই খটাংগ নিপতি এই জীৱনৰ সুখক যদি ৰক্ষা কৰে সেইজন খটাংগ স্বৰ্গৰ ইন্দ্ৰৰ ইন্দ্ৰত্ব ৰক্ষা কৰি দেখুৱাইছে আমাৰ এই দহটা ইন্দ্ৰৰ ইন্দ্ৰত্বও ৰক্ষা কৰোঁ আমি নিজেই খটাংগ নিপতি হয় আমি হৰিৰ ফালে পিঠি দিওঁ জীৱনত কেৱল সুখ ভোগ বিষয় বাসনা আৰু বন্ধন এইবিলাককে আমি ৰক্ষা কৰি থাকিব বিচাৰোঁ সুখদেৱস্বৰূপ গুৰু ভগৱানে পৰীক্ষিতক কৈছে বোলে মুখ্য সাধন কৰিবলৈ গোটেই জীৱনটো নালাগে বোলে গুৰুৰ কৃপা সাধুৰ সংগত বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰৰ সান্নিধ্যত যদি তুমি দুই দণ্ড হৰি সেৱা কৰা তেতিয়াহ'লে তোমাৰ জীৱন অন্য হৈ যাব হৰি সেৱা বিৰামহীন হ'ব লাগিব সদায় কৰিব লাগিব আমি সদায় অন্ন খাব লাগেনে নালাগে আমি সদায় নিজাগত হ'ব লাগেনে নালাগে হৰি সেৱাৰ এটা ৰুটিন আছে ৰুটিন ফ'ল' নকৰিলে হৰিক নাপাব হৰি সেৱাৰ ৰুটিনটো কোনে ফ'ল' কৰি দেখুৱাইছে সুখদেৱে দেখুৱাইছে সুখদেৱে কি কৰি দেখুৱাই যে যলৈকে যায় নৃত্য কৰি কৰি হৰিৰ গীত গাই যায় আৰু আমাৰ ভাগৱতৰ পদেও প্ৰথম স্কন্ধত কৈ আহিছে সুখদেৱ এখন ঠাইত সিমান সময়হে ৰয় এজনী গাই দূষণ কৰোঁতে যিমান সময় লাগে তাতকৈ বেছি সময় নৰয় বোলে কিয় নৰয় সুখ মানে আমাৰ আত্মা সুখ মানে আমাৰ আত্মজ্ঞান সুখ মানে আমাৰ আত্মতত্ত্ব সুখ মানে আমাৰ হৰি উপাসনা আমি হৰি উপাসনা গোটেই দিনটো কৰি নাথাকোঁ মাত্ৰ গাই এজনী দূষণ কৰিবৰ সময়কণহে কৰোঁ বাকী সময়ত আমি সংসাৰৰ গোটেই বিষয় বাসনাৰ কৰ্মবিলাকত আমি কি হৈ যাওঁ লাগি যাওঁ বৈকুণ্ঠৰ কল্পতৰু দৈৱকী নন্দন কৃষ্ণই কৈছে মোৰ নাম স্মৰণ কৰিলেই পুণ্য হয় তুমি ইমান হৰি সেৱা কিয় কৰিব লাগে
গোটেই জীৱনটো তপস্যা কৰিব নালাগে, গোটেই জীৱনটো দান কৰিব নালাগে। প্ৰতিটো দিনৰ মাত্ৰ 45 মিনিট সময়, ৰাতিপুৱা 22.5 মিনিট, গধূলি 22.5 মিনিট। যদি আমাৰ হৰি সেৱা সদায় হয়, তেতিয়াহ'লে আমাৰ হৃদয়খন কি হ'ব? হৰি সেৱাই হৃদয়খন নিৰ্মল কৰে, মনটোক দৃঢ় কৰে, সবল কৰে, সুস্থ কৰে, আৰু কি কৰে? হৰিৰ সান্নিধ্য দান কৰে। এই মৰিবলৈ অভিসম্পাত দিছিলে পাণ্ডৱৰ নাতিক, আৰু অভিসম্পাত গৈ কি হ'ল? আশীৰ্বাদ হ'ল। গুৰু ভগৱানৰ ওচৰ পোৱাৰ লগে লগে মৃত্যুৰ কথা পাহৰি থাকিলে, ইটোৰ পাছত সিটো প্ৰশ্ন সুধিবলৈ ল'লে, গুৰুৰূপী গোবিন্দই উত্তৰ দিবলৈ ল'লে। আমি জীৱবিলাকে প্ৰশ্ন কৰিব লাগে, কা? গুৰুজনক। গুৰুজনক প্ৰশ্ন কৰিলে গুৰুৱে আমাক উত্তৰ দিব। জীৱৰ প্ৰথম প্ৰশ্ন কি? আমি ক'ৰ পৰা আহিলোঁ? জীৱবিলাকৰ প্ৰথম প্ৰশ্ন, আমি ক'ৰ পৰা আহিলোঁ? আৰু শেষৰ প্ৰশ্ন বোলে কি? আমি ক'লৈ যামগে? আমি ক'ৰ পৰা আহিলোঁ আৰু ক'লৈ যাম ভাগৱতে দেখুৱাই দিছে। হয় বক্তা দিনি ভোটানি ব্যক্ত মধ্যা নিভারত, হয় বক্তানি হানান্নেব তত্তকা পুরি দেবনা। হয় বক্তা দিনি ভোটানি ব্যক্ত মধ্যা নিভারত, হয় বক্তানি হনান্নেব তত্তকা পুরি দেবনা। আমি ক'ৰ পৰা আহিছিলোঁ? আমি অব্যক্ত আছিলোঁ। অব্যক্ত মানে কি? নিৰাকাৰ। অব্যক্ত মানে কি? আত্মা। অব্যক্ত মানে কি? পৰমাত্মাৰ পৰম তত্ত্ব। আমি প্ৰত্যেকেই পৰমাত্মাৰ লগত অব্যক্ত হৈ আছিলোঁ। ব্যক্ত মধ্যানি ভাৰত, এই ভাৰত হ'ল আমাৰ দেহটো। এই দেহৰ জড় বন্ধনৰ মাজলৈ আমি জীৱাত্মা হৈ আহি গ'লোঁ। কাৰ কাৰণে আহিলোঁ? হৰিৰ অমৃত দৃষ্টিৰ কাৰণে। হৰিয়ে এই জীৱটিক অমৃতময় কমল নেত্ৰৰে চাই দিছিলে। জীৱক যেতিয়া হৰিয়ে কমল নেত্ৰৰে চাই দিয়ে, সি তেতিয়া জীৱৰূপলৈ যায়। কিয় জীৱৰূপলৈ যায়? হৰিক স্তুতি কৰিবৰ কাৰণে, হৰিক উপাসনা কৰিবৰ কাৰণে, হৰিৰ গুণ কীৰ্তনেৰে সৈতে হৰিৰ সান্নিধ্য লাভ কৰিবৰ কাৰণে মধ্যম পাণ্ডৱ হৈ আহিলে। কোন? অৰ্জুন। অৰ্জুনে সুধিছিলে এইটো প্ৰশ্ন যে মই ক'ৰ পৰা আহিছোঁ আৰু মই ক'লৈ যামগে? তেতিয়া জগতৰ হৰি কৃষ্ণই কৈছে, তুমি অব্যক্ত আছিলা, এই ভাৰতৰূপী দেহৰ তত্ত্বত তুমি ব্যক্ত হৈছা, আৰু মোৰ যেতিয়া কৃপা হ'ব আকৌ তুমি অব্যক্ত হৈ গুচি যাবা। ক'লৈ যাবগৈ লাগিব? যদি মোক ভাবা, যদি মোক উপাসনা কৰা, যদি মোক একান্ত চিত্তে ভক্তি কৰা, তেতিয়াহ'লে মোৰ চৰণত ঠাই দিম। আৰু যদি মোক বিমুখ হোৱা, তেতিয়া ক'লৈ যাবা? তেতিয়া নৰকলৈ যাবা। মোক যদি বিমুখ হোৱা, দুখ কষ্ট যান্তনা এইবিলাক ভোগ কৰি থাকিব লাগিব। বোলে কেনেকুৱা দুখ? বোলে তুমি কান্দি থাকিবা, কোনেও নুশুনে। বোলে তুমি মাতি থাকিবা, কোনেও নুশুনে। বোলে কেনেকুৱা দুখ? অভিশপ্ত। এই অভিশপ্ত দুখটো কোনে পাইছিলে? অহল্যাই পাইছিলে। গৌতম ঋষিৰ ভাতৃ অহল্যাই পাইছিলে।
কিয় পাইছিলে গৌতম আছিলে সাধনময় ঋষি তপময় ঋষি সদায় সাধনা করে হরিক আর হরি সেবার কারণে ভাজ্যা গৌতমীক লগত লৈছিলে গৌতমে জল আনিবলে গৈ কি কইলে গন্ধবর নৃত্য স্মাত লাগি গল ইন্দ্র উদ্মান নৃত্য দর্শন করার লাগি গল পাহরি থাকিলে এই গুরুরূপী গৌতম ঋষির যে শরণ সেবা করে হরি সেবাত অংশ লোব লাগে আর যেটা আহি পালে গৌতম ঋষিয়ে কই দিলে বলে তুমি হরিত বিমুখ হলা গুরুর পরা আঁতর হলা এই তো জীবনত তুমি স্বামীক সেবা করিব লাগে হরিক উপাসনা করিব লাগে তুমি গন্ধর্বর উন্মান নৃত্য তুমি দর্শন করিলা তুমি শিলা হয়ে থাকিবা এটা আমি প্রত্যেকেই শিলা হয়ে গলো আমি মাতিলা কোনোবা শুনে জানো নুশুনে আমি কথা কলে কোনোবা শুনিবা জানো নুশুনে নিজৰ সতি সন্তানকে কওকচোন কওকে যা মোবাইল লৈ বেলেগ বেলেগ গুচি যাব প্ৰমাণটো পাইছে না নাই নিজে যে বাহিৰলৈ নাযাবি বৰকে ঘৰতে থাক পঢ়া শুনা কৰি থাক পিতৃ মাতৃ কথা শুনে জানো এজনৰ নহয় সকলোৰে নুশুনে গৌতম ঋষিয়ে অভিসম্পাত দিছিলে তেতা যুগৰ আগতে সত্য যুগতে আৰু সেইটো অভিসম্পাত আজিও আমাৰ লাগি আছে আমি কিবা এটা ক'লে সতি সন্তানেও নুশুনে বেলেগেও নুশুনে কোনেও নুশুনে আমি কান্দি থাকিব লাগে বোলে কিয় অহল্যাক উদ্ধাৰ কৰা উপায়টো আমাক দি থৈ গৈছে এই অহল্যাৰূপী আমাৰ এই শিলাময় হৃদয়খনত এটা বস্তুৰ স্মৰণ হ'ব লাগিব এই অহল্যাৰূপী শিলাময় আমাৰ এই হৃদয়খনত এটা বস্তুৰ স্পৰ্শ হ'ব লাগিব এই অহল্যাৰূপী শিলাময় আমাৰ এই হৃদয়খনক গংগাৰূপী ভকতীৰ বুৱতী নদী কৰি আমি বুৱাই দিব লাগিব কি কৰিব লাগিব হে ৰাম নামে সাৰ প্ৰভু হে ৰাম সমস্যা কি যদি চরিত্র আচরণ আর স্বভাব ভাল নয় রাম বলে স্মরণ করলে কি বলে কব এই মহাপাপীটার রাম নাম কিয় লৈছে দিব না নিদিয়ে বদনাম যদি রাম জপিবলে হয় রাম কীর্তন করবলে হয় রাম স্মরণ করবলে হয় প্রথম নিজের চরিত্র নির্মাণ করব চরিত্র নির্মাণ নকলে রামে ইতিকিন করা বলে ভাবিব চরিত্র নির্মল হবলে কি করবে লাগবে চরিত্র নির্মল তেতিয়াহে হব রামে যদি করেছিল সেটু করবে লাগবে রামে কি করেছিল রামে সকলের কথা পেলায় বা সকলের কথা পেলা দেখিছে কিন্তু রামে প্রথম রক্ষা করেছিল কার পিতৃর বাক্য মাক দেউতাকৰ কথা নুশুনা ল'ৰা ছোৱালীয়ে ৰাম বুলি একো লাভ নাই যি সতি সন্তানে পিতৃ মাতৃৰ বাক্য পালন নকৰে অৱজ্ঞা কৰে সি ৰাম বুলি ক'লে ৰাম নাহে কাৰণ সতি সন্তানৰ কাৰণে প্ৰথম গুৰু পিতৃ আৰু মাতৃ পিতৃ আৰু মাতৃৰ বাক্য প্ৰতি নিয়ত পালন কৰিব লাগিব পিতৃ মাতৃয়ে বেয়া পোৱা কামটো কৰিবলৈ এশবাৰ চিন্তা কৰিব লাগিব লক্ষ্মণ বৰ্জিত ঠাই বুলি ভাবিব লাগিব সেইটো কাৰণে ৰাম জপিবলৈ ৰামক ভাবিবলৈ ৰামক উপাসনা কৰিবলৈ আমাক ৰামায়ণে দেখাইছে কি বুলি দেখাইছে ৰাম সত্য ৰামৰ চৰিত্ৰ সত্য আৰু ৰামৰ স্বভাৱ সত্য রামে কি কৰিছিলে রামে পিতৃর সত্যটুক ধরেছিলেন সিংহাসনখন এই থৈ গুছি গল
আমাৰ মোবাইল নাপালে কেনেকুৱা কৰে লৰা ছোৱালীয়ে হয় না নহয় বাৰু কথাটো অপৰাধ নধৰিব যিহেতু বিবেকৰ সংস্কাৰ হ'ব লাগিব আমাৰ চিন্তনবিলাকৰ পৰিৱৰ্তন হ'ব লাগিব যুৱক যুৱতীসকলে বহুত কষ্ট কৰি এই অনুষ্ঠানটো আয়োজন কৰিছে যুৱক যুৱতীসকলৰ স্বভাৱ চৰিত্ৰ আৰু আচৰণৰ পৰিৱৰ্তন হ'ব লাগিব এই অনুষ্ঠানৰ দ্বাৰা আমি ভাগৱত শাস্ত্ৰৰ আশ্ৰয় ল'লে ভগৱানক পাম কিন্তু এই আশ্ৰয় লোৱাৰ আগত আমাৰ আশ্ৰয় হ'ব লাগিব সত্য আৰু শুদ্ধ ৰামায়ণে সত্য শুদ্ধ আশ্ৰয় দেখাইছে কি দেখুৱাইছে ৰামে নিজৰ সিংহাসনস্বৰূপ যুৱৰাজৰ যি ধৰ্ম সেই ধৰ্মক ত্যাগ কৰি দিলে দুটা বস্তু ৰক্ষা কৰিলে হে মাতৃ কৈকেয়ী তুমি মোৰ বৈ মাতৃ মই যদি তোমাৰ বাক্য নাৰাখো মোক জগতে হাঁহিব যে ৰামে কৌশল্যাৰ কথাহে শুনে কৈকেয়ীৰ কথা নুশুনে তুমি মোৰ মাহিমাৰ কাৰণে তুমি বিচৰা বস্তুটো যদি মই নিদিওঁ তেতিয়াহ'লে মোক সকলোৱে নিন্দা কৰিব বোলে কি বুলি ৰামে কৌশল্য আৰু সুমিত্ৰাকে ভাল পায় কৈকেয়ীক বেয়া পায় সেইটো কাৰণে মাতৃ কৈকেয়ীক ৰামচন্দ্ৰই হাঁহি হাঁহি কৈছে হে মাতৃ তুমি মোক পুত্ৰ বুলি ভাবানে নাভাবা তুমি মোক পুত্ৰ বুলি স্নেহ কৰানে নকৰা আৰু তেতিয়া কৈকেয়ীয়ে ৰামক সাৱটি ধৰি কৈছে যে ৰামৰ দৰে পুত্ৰ থকাৰ কাৰণে মই ভৰতক মোমায়েকৰ ঘৰত ৰাখিছোঁগৈ ভৰত তেতিয়া ক'ত আছিলে ভৰত মোমায়েকৰ ঘৰত আছিলে আৰু কৈকেয়ীয়ে তেতিয়া কি বুলি কৈছে যে ৰামৰ দৰে পুত্ৰ মোৰ বুকুত থকাৰ কাৰণে মই মোৰ ভৰতক মই মোমায়েকৰ ঘৰত ৰাখিছোঁ গতিকে হে মাতৃ তুমি বিচাৰিছা তোমাৰ ঘৰত মই থাকোঁতেই ৰজা হওক যদি ৰামে তোমাৰ মোৰ ভাতৃক সিংহাসনখন নিদিয়ে কেতিয়াও ভৰত আৰু এই সিংহাসনত বহিব নোৱাৰিব মই জ্যেষ্ঠজন মই এনেও উত্তৰাধিকাৰী মই বহিম কিন্তু তোমাৰ মনৰ এটা ইচ্ছা পূৰ হওক মোৰ পিতৃৰ সত্য পালন হওক দুটা কথা একেলগে হৈ যাওঁ তোমাৰো ইচ্ছাটো পূৰণ হৈ যাওক আৰু মোৰ পিতৃৰ বাক্যটো ৰক্ষা হৈ যাওক দুটা কথা যদি মানুহক সন্তুষ্ট কৰিব পৰা যায় তেতিয়া ৰাম সন্তুষ্ট হ'ব ৰামে প্ৰথম নৰক সন্তুষ্ট কৰি দেখা নিজৰ পিতৃক আৰু নিজৰ মাতৃক যদি নিজৰ পিতৃ মাতৃক আমি সন্তুষ্ট কৰিব নোৱাৰোঁ তেতিয়াহ'লে বুকুত হাত দি প্ৰত্যেকে এবাৰ ভাবক আমি নেদেখা ঈশ্বৰজনক বিচাৰি থাকিলেও কেতিয়াও নেপাম আমি মাতি থাকিলে ৰামে নুশুনিব আমি কান্দি থাকিলে ৰাম আমাৰ ওচৰলৈ নাহিব ৰাম নিজে সত্যৰ ৰক্ষক নাম ৰাম নিজে সত্যৰ পালক আৰু ৰাম কি ৰাম হ'ল সত্য মুখত পাবে
হি আমি শ্রীরাম বলে স্মরণ করলে আমি অনুভব করব লাগিব আমার হৃদয় কি বলি শ্রীরাম হল সমস্ত শাস্ত্রের বীজ বীজ মানে কি কঠিয়া বীজ মানে কি সঞ্জীবনী শক্তি বীজ মানে কি আত্মতত্ত্ব প্রতিখন শাস্ত্রর মূল আত্মতত্ত্ব কি শ্রীরাম বলে কিয় এই শ্রী মানে জগৎ শ্রী মানে প্রকৃতি শ্রী মানে পার্থিক অবয়ববিলাক রাম মানে কি রাম মানে পরমাত্মা রাম মানে আত্মা রাম মানে নিরাকার হরি প্রত্যেকজনের শ্রীরূপী দেহটো প্রতিপালন করে আছে কোনে রামে জানা শ্রীরাম নামে নিজ সমস্ত শাস্ত্রর মূল বীজ সমস্ত শাস্ত্রই কৈছে হরি নিরাকার সমস্ত শাস্ত্রই কৈছে হরি নির্গুণ সমস্ত শাস্ত্রই কৈছে রাম সত্য জগত মিছা হয় না নহয় আমার যেটা মৃত্যু হব কি হব এই মৃতদেহটো চব্বিশ ঘন্টার ভিতর তারপর আঁতরাই নিব লাগিব সৎকার করবে লাগিব কিয় করবে লাগিব নহলে পরিবেশ প্রদূষণ হয়ে যাব গতি বুঝাই দিছে এই শ্রীরূপী দেহত সত্য হল রাম এই রামরূপী সত্যক আমি যদি অনুভব করবলে হয় আমি সত্যবাদী হব লাগিব আমি মৃদুভাষী হব লাগিব আমি নিয়ম নীতি আর সদাচার আমি রামচন্দ্র ভগবানে পালন করার নিচিনাকে আমি পালন করে দেখাব লাগিব এইটো কারণে এই জীবন তো জটিল বস্তু নহয় সহজ বস্তু জীবনত যদি আমি নিয়ম নীতি আর সদাচার পালন নকৰি আমি এই সংসারের ধেনুখনা কান্ধত লৈ লোভ মোহ আর মায়ার ধনুষরবিলাক লগাই আমি যদি মৃগবিলাক খেদি ফুরু কি হব এই সংসারের মায়ামৃগ যদি খেদিবলে যাও আমার সাধনা নষ্ট হব আমার এই শুদ্ধ দেহটো অপবিত্র হব মৃত্যুরূপী সাপে আমার গলত স্পর্শ করব আর কি হব মৃত্যুর ফালে যাব ধাবমান জীববিলাক মৃত্যুর ফালে গতি করব পাণ্ডবর আদি পরীক্ষিতে সেইটোকে কৈছিল হাতত সংসার বনের ধনুকাল ললে লোভ মোহ কাম কোট দম্ব দেশ আর অহংকার এই ধনু হরকিটাল তুমক লৈ ললে এই মায়ারূপী মৃগ খেদিবলে সংসার বগলে জবলিয়াই গুছি গল আর হওয়ার ভিতর আটাইতকে প্রথম ডাঙর অখণ্ডটো হল কি কইলে সমীগ ঋষির আশ্রমত গৈ জল বিচারিলে এই জলটো কি তত্ত্ব এই জীববিলাক সদায় জলত আশ্রয় লৈ থাকে এই জল মানে ভবজল আমি প্রত্যেকে জীব হয়ে ভব জলত আশ্রয় লৈ আছো এই ভব জলত আশ্রয় লৈ থাকা জীববিলাক এই ভবরূপী মায়ার জলর পর মুক্ত করে কে হরির চিন্তায় হরির ভাবনায় হরির সাধনায় আর সমীক ঋষিয়ে সেইটুকুই পড়ি আসিল কি কৈ আসিল ভব জলর ভাবনার পৰা মুক্ত হৈ একান্ত চিত্তে হরিক চিন্তা কৰি আছিল পাণ্ডবর নাতি তৃষ্ণা ডাকুর হল এই তৃষ্ণা সাধারণ তৃষ্ণা নহয় এই তৃষ্ণা হল মায়া তৃষ্ণা এই তৃষ্ণা হল মৃগ তৃষ্ণা এই তৃষ্ণা হল মৃত্যুর তৃষ্ণা এইটো কারণে কি কইলে যি পাণ্ডবে ঋষিক সেবা করে যি পাণ্ডবে ঋষির পর আশীর্বাদ লয় সে পাণ্ডবর নাতিয়ে প্রথম বেয়া কামটো কইলে কি কইলে সমীক ঋষিক কটু বাক্য প্রয়োগ করলে যে ভাল হইছা মই ক্ষত্রিয়র কারণে তুমি মোক উপহাস কৰিছা ক্ষত্রিয়র মান্যতা নাই তুমি ব্রাহ্মণ কারণে তুমি মোক জল দিব লাগে বলে তুমি তপ আচরণ করে দেখুয়াই যা তুমি ঋষি হয়ে এনেকুৱা হব নালাগিছিল তুমি এনেদরে ভাও ধরব নালাগিছিল নিজের বাক্যই নিজক অশুদ্ধ করলে এই বাক্যর অশুদ্ধতার তত্ত্বটোর নাম কি এই মরা সাপ
পৰীক্ষিতৰ বাক্যই নিজক অপবিত্ৰ কৰি পেলালে সেইটো কাৰণে তত্ত্বটো কি বুলি দেখুৱাই যে ঋষিৰ গলত মৰা সাপ এডাল মিৰিয়ালে বুলি দেখুৱালে এই জীৱনটোৱেই ঋষিময় সাধনাৰ জীৱন এই জীৱনটোতে দেহৰূপী তত্ত্বত আত্মাৰূপী ঈশ্বৰ বাস কৰে এই আত্মাৰূপী ঈশ্বৰৰ লগত যদি আমাৰ সংযোগ হৈ যায় আমি প্ৰত্যেকে তপস্বী হৈ যাব পাৰিম কিন্তু আমাৰ সংযোগ ক'ত আমাৰ সংযোগ মিগয়াবিলাকত আমাৰ সংযোগ মায়াবিলাকত নিজক নিজেই অপবিত্ৰ কৰিলোঁ এই মৰা সাপৰূপী অপবিত্ৰতাৰ মৃত সাপ আমি গলত মেৰিয়াই ললোঁ যেতিয়া পাপ বেছি হ'ব তেতিয়া কুধি হ'ব পাপ যেতিয়া বেছি হ'ব তেতিয়া জেদি হ'ব পাপ যেতিয়া বেছি হ'ব তমগুণৰ পৰিমাণটো বেছি হ'ব লগে লগে চিংগি যোগ জাঙুৰ গাই উঠিলে এই চিংগি নামৰ শ্ৰমিকৰ পিতৃগণনো কোন আমাৰ মনৰ তমগুণ আমাৰ মনত থকা জেদ ভাৱ আমাৰ মনত থকা অহংকাৰ ভাৱ ই কলৈ নিয়ে ই নিয়াটো সদায় মৃত্যুৰ ফালে নিয়ে এইটো কাৰণে চিংগিমুনিয়ে কি দান কৰিলে অভিসম্পাত দান কৰি দিলে যে যি অধৰ্মীয়ে মোৰ সমীকৰূপী সাধনময় পিতৃৰ গলত এই অপবিত্ৰ মৰা সাপ মেৰিয়াইছিলে তাক সাত দিনৰ ভিতৰতে তক্ষক নাগে দংশন কৰি মৃত্যু দি দিব লগে লগে সমীকৰ তপস্যা ভংগ হৈ গ'ল সমীক মানে সাধনা যেতিয়ালৈকে সাধনা থাকিব হৃদয়ত হৰি থাকিব এই বাহ্যিক বস্তুবিলাকে স্পৰ্শ নকৰিব যেতিয়াই সমীক ঋষিৰ পুত্ৰ চিংগিমুনিয়ে কান্দিলে চিঞৰ বাখৰ কৰিলে এই কান্দোনেই হ'ল জীৱৰ কান্দোন এই কান্দোনেই হ'ল মৃত্যুমুখী জীৱবিলাকে জান জনাত সৎ সদায় জন্মৰ পৰা মৃত্যুলৈকে হৃদয়ত কান্দি থাকে এই তত্ত্ব কথাও বুজাইছে আমাৰ